একচুৱেলি আমাৰ নতুনকৈ মহিলা কংগ্ৰেছৰ সভানেত্ৰীক আজি কিছুদিনৰ আগত নিযুক্তি দিয়া হৈছে গতিকে আজি তেখেতসকলৰ আমাৰ গোটেই ব্লকখিনিক লৈ গৈ পেলাই সাংগঠনিক সভা যাতে আমি কেনেকৈ আকৌ ছাব্বিছ চলে কঁকালত টঙালি বান্ধি অসমৰ হৈ কাম কৰিব পাৰোঁ তাৰে এটা আজি সাংগঠনিক সভাৰ কাৰণে আমি আজি ইয়াত আহিছোঁ উপস্থিত হৈছোঁ যিখন বাজেট এইখন বাজেটক লৈ পেলাইতো বিশেষ কথা পাতিবলগীয়া কথাই নাই মই কৈছোঁ যে এই বিজেপি চৰকাৰতো তৃতীয়টো মানে তেওঁলোকে তৃতীয়বাৰৰ কাৰণে চৰকাৰত বহিছে আগৰ দুবাৰতো হীৰাত জি এছ টি কম চিৰামুৰিত জি এছ টি বেছি ৰোগীৰ ঔষধৰ দাম বৃদ্ধি কৰি পেলাই এওঁলোকে মানে কৰ্পৰেটৰ কাৰণে কাম কৰিছে এতিয়াতো আপোনালোকে দেখিলেই তেওঁলোকে অন্ধ্ৰপ্ৰদেশ আৰু বিহাৰ দুটা গজালক লৈ পেলাই তেওঁলোকে চৰকাৰ কৰিবলগীয়া হৈছে গতিকে পেকেজবিলাক বিহাৰ আৰু অন্ধ্ৰপ্ৰদেশত গৈছে দুৰ্ভাগ্যজনক কথা অসমৰ পৰা নিৰ্বাচিত বিজেপিৰ যিসকল সাংসদ তেওঁলোকে বিহাৰক লৈ চকু পানী তৰ্কিছে যে তাত বানপানীৰ সাহাৰ্য বৃদ্ধি দিব বঢ়াই দিব লাগি দিছে ভাল কৰিছে কাৰণ তাত বানপানী হৈছে আৰু অসমত বানপানী হোৱা তেওঁলোকে দেখা নাই গতিকে এনেকুৱা এটা দুৰ্ভাগ্যজনক সময়ত আমি আৰু এইখন বাজেটক লৈ কথা পাতি পেলাই লাভ নাই এইখন কৰ্পৰেট ফ্ৰেণ্ডলি আৰু অন্ধ্ৰপ্ৰদেশ আৰু বিহাৰক লৈ পেলাই দুটা গজালক সন্তুষ্ট কৰি ৰখা এখন চৰকাৰ গতিকে এইখন আমাৰ কাৰণে নহয় কালি ৰাহুল গান্ধী ডাঙৰীয়াও কৈছে যে চকী বচোৱাৰ বাজেট অন্ধ্ৰপ্ৰদেশ আৰু বিহাৰ আপোনাকে ভালকৈ জানে এইখন বাজেট জনকল্যাণমুখী বাজেট নহয় এইখন বাজেট হৈছে চৰকাৰ বচাই ৰাখিবৰ কাৰণে পেকেজৰ বাজেট কৈছোঁ চন্দ্ৰবাবু নাইডু আৰু নীতিশ কুমাৰ তেওঁলোকে এই মানে কিবা অনবৰত মানে ভূমিকম্পত যেনেকৈ প্লেট সলায় এই সলাই সলাই মানে এটা পেকেজ লৈ লৈছে গতিকে তেওঁলোকেও ভাবিছে যদি হাই পেকেজ তাত দিয়া নাযায় চৰকাৰ তিষ্ঠি থাকিব নোৱাৰে গতিকে গোটেই বাজেটখন তেওঁলোকক সন্তুষ্ট কৰি চৰকাৰখন বৰ্তাই ৰাখিবৰ কাৰণে তিষ্টি থাকিবৰ কাৰণে বনোৱা এখন বাজেট এইখন বাজেটত জনকল্যাণৰ আপুনি চাওক আজিৰ তাৰিখত বাজেটৰ কথা কি পাতিব আপুনি চাউলত য'ত মানুহে নিমখ ভাত খাবলৈ হ'লেও চাউলটো লাগে চাউলত আজি তিনিদিনৰ আগৰ পৰা এশ টকাৰ পৰা প্ৰতি কুইণ্টলত পাঁচশ টকালৈকে চাউলৰ দাম বৃদ্ধি কৰা হ'ল আৰু বাজেটৰ কথা পাতি কিবা লাভ আছে নেকি আপুনি কেন্দ্ৰীয় বাজেটৰ বিষয়লৈ আমি পিছত যাম আপুনি আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই গোটেই অসমখন এফালৰ পৰা অৰ্থ অৰ্থনৈতিকভাৱে শেষ কৰি এতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে যে চৰকাৰী মাটি লিজত দিম কোনে ল'ব আহা এই যে আগতে জমিদাৰসকলৰ মাটি যে পিছৰ পিঢ়িটোৱে যে বিকি বিকি খায় সেনেকুৱা এটা প্ৰজন্মৰ হাতত আমি বাকজৰি দি দিছোঁ গতিকে এতিয়া বাজেটৰ কথা চিন্তা কৰাটো অৱকাশেই নাই এইখন বাজেট হৈছে পৰম্পৰাগতভাৱে বাজেট এখন সদনত উত্থাপন কৰিব লাগে ধুনীয়াকৈ ৰঙা বেগত লৈ আহে নিৰ্মলা সীতাৰমণে খালী মোহৰটো লগায় বাকী বাজেটখন হৈছে তেওঁলোকে নিজে তৈয়াৰ কৰে বাজেটৰ কোনো ইম্পেক্ট সাধাৰণ জনতাৰ ওপৰত নপৰে নে শুনক বানপানীক লৈ আগৰ পৰাই বহুত বাংফুঙীয়া কথা কৈ আহিছে ইয়াৰ আগত অমিত শ্বাহ ডাঙৰীয়াই কৈছিলে বটদ্ৰবাৰ মিটিঙত পুখুৰী খান্দি বানপানী নাইকিয়া কৰিব এইবাৰ কৰা বাৱন্নটা পুখুৰী খানি বানপানী নাইকিয়া কৰিব বুলি ভাবিছিলে অসমৰ মানুহক যিটো বুৰ্বক সজোৱাৰ ৰাজনীতি তেওঁলোকে কৰিছে ই অত্যন্ত গৰিহণাৰ কাম আৰু বাকীবিলাক ৰাজ্যত শকত তেওঁলোকে আৰ্থিক সাহাৰ্য দিছে আমাক আশ্বাস দিছে আৰু পীযু হাজৰিকা ডাঙৰীয়াই বাহ বাহ লৈছে যে আমাক পাঁচ হাজাৰ কোটি টকাৰ ঋণ দিছে বানপানীৰ কাৰণে মই পিযু হাজৰিকাক সুধিব বিচাৰিছোঁ যে ঋণ ঋণ বুলি ক'লে কি হয় ঋণ মাৰিব নালাগিব জানো ঋণ কোনে মাৰিব আমি মাৰিব লাগিব যে বোজা আমি ইতিমধ্যে লৈছোৱে যিটো কাৰণে স্কুল বন্ধ হৈছে কলেজ বন্ধ হৈছে য'ত মদৰ ৰাজহৰে ৰাজ্য চলিবলগীয়া হৈছে এতিয়া চৰকাৰী মাটি লিজত দিবলগীয়া অৱস্থালৈ আহিছে গতিকে এইখিনি সময়ত বানপানীক তেওঁলোকে যিটো এটা বোমেৰাং সজায় অসমৰ মানুহক ৰাম ঠগন দিছে অত্যন্ত দুৰ্ভাগ্যজনক কথা সেয়ে মই সকলোকে এটা কথা ক'ব বিচাৰিছোঁ যে আমি সাংগঠনিক ভেটি মজবুত কৰি কংগ্ৰেছে এনেকুৱা এটা দল যিটো দলে ৰাষ্ট্ৰ নিৰ্মাণ কৰিছিলে মাজত ক'ৰবাত ভুল ভ্ৰান্তি হৈছিলে কিন্তু কংগ্ৰেছেই ৰাষ্ট্ৰ পুনৰ কৰিব পাৰিব সেইকাৰণে কংগ্ৰেছৰ ভেটিয়ে সুদৃঢ় কৰি মই মহিলাসকলকো আহ্বান জনাইছোঁ যে এগৰাকী মাতৃয়ে যেনেকৈ ঘৰ ঠিক কৰিব পাৰে ঘৰখন ঠিক হ'লে সমাজ ঠিক হয় সমাজ ঠিক হ'লে দেশখন ঠিক হয় আহক আমি মাতৃ সমাজে ৰাষ্ট্ৰ নিৰ্মাণৰ যিটো ধাৰা সেই তাক আমি অটুট ৰাখিবৰ কাৰণে কংগ্ৰেছৰ ভেটিয়ে সুদৃঢ়